everyone and welcome to another vlog. আজি যোনটো ভিডিও হ'ব সেই ভিডিওটো হ'ল এটা প্ৰডাক্টৰ ওপৰত যোনটো আমি নতুন কিনিছো হেতু হ'ল এপলৰ কম্পিউটাৰ ডেস্কটপ কম্পিউটাৰ তাক iMAC বুলি কয় আৰু আমি কিয় কিনিলো সেই এপলৰ কম্পিউটাৰটো তাৰ হেড ফাৰ্ষ্টত আপোনালোকক কৈ দিওঁ ফাৰ্ষ্ট হ'ল আমি এতিয়া ব্লগিং ষ্টাৰ্ট কৰিছোঁ আপোনালোকে দেখিছে যিহেতু আমি এটা ইউটিউব চেনেল খুলিছোঁ চ' মোবাইলত এডিটিং কৰিবলৈ বহুতেই অসুবিধা হয় মানে একদম সৰু স্ক্ৰীণ হয় চ' আমি ভাবিলোঁ এখন ডাঙৰ স্ক্ৰীণ লাগে আৰু যিহেতু আমাৰ যোনটো মোবাইল আমি ইউজ কৰোঁ ভিডিঅ' শ্বুট কৰিবৰ কাৰণে সেইটো এপলৰ আইফোন হয় সেইকাৰণে আমি কম্পিউটাৰো ছেইম কোম্পানীৰ ল'লে ভাল হয় তেতিয়া মানে ফাইল ট্ৰান্সফাৰ কৰিবলৈ কাৰণে সুবিধা হয় চ' আমি এপলৰ ডেস্কটপটো লৈছোঁ আৰু ছেকেণ্ড ৰিজন হ'ল কি আমাৰ ঘৰত মানে বহুত ডকুমেণ্টছ থাকে ইম্পৰ্টেণ্ট যেনেকৈ আপোনাৰ টেক্সৰ বিল হৈ গ'ল গেছৰ বিল মিউনিচিপালিটিৰ কাগজবিলাক থাকে তাৰপিছতে ইলেক্ট্ৰিচিটিৰ বিল আহে এডুকেশ্যনৰ ফাইল থাকে বেংকৰ বহুত কাগজ থাকে সেইবিলাক চব ডিজিটেলি ৰখা বহুত ইম্পৰ্টেণ্ট হয় আৰু যেতিয়া আমি ডিজিটেলি ৰাখোঁ সেইটো তেতিয়া হেৰাই যোৱাৰো চান্স নাথাকে আৰু হেৰাই গ'লেও ডিজিটেলখন আপোনাৰ এখন এভিডেঞ্চৰ নিচিনা হয় আজিকালি এখন চবতে একচেপ্ট কৰে চ' সেইকাৰণে ভাবিলোঁ আমি এটা ভাল মানে ৰিপ'জিটৰী নিচিনাকৈ ঘৰৰ এটা কম্পিউটাৰ লাগে সেইটো কাৰণে আমি এই কম্পিউটাৰটো লৈছোঁ যোনটো ঘৰৰ কম্পিউটাৰৰ নিচিনাকৈ কাম দিব তাতে চব ফাইলছ ডকুমেণ্টছ যি চব থাকিব প্লাছ তাত আমি এডিটিঙো কৰিম তেনেহ'লে ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকক প্ৰথমৰ পৰা দেখাওঁ কি আমি কেনেকৈ আহিলে আৰু ক'ত অৰ্ডাৰ কৰিলোঁ আৰু কি ফিচাৰ্ছ আছে তাত অ'কে ব'লক ভিডিঅ'টো ষ্টাৰ্ট হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু আজি মানে বহুত বিশেষ ৰাতিপুৱা শুই উঠিৰ পৰা ৰখি আছোঁ কেতিয়া মানে এমাজনৰ পাৰ্চেলটো আহিব যোৱাকালি আপোনালোকে দেখিলে এমাজনৰ পাৰ্চেলটো আহিলে আৰু যোৱাকালিটো আনবক্সিং কৰা নহ'লে বহুত ৰাতি হৈ গ'ল সেইকাৰণে আজি আমি কৰিম আনবক্সিং চ' এইটো হ'ল পেকেট আৰু এইটো আমি লৈছোঁ যোনটো iMAC সেইটো হ'ল 24 ইঞ্চ আৰু এইটো গ্ৰীণ কালাৰৰ আছে মানে ইয়াৰ যোনটো আগৰ স্পেচ সেইখিনি গ্ৰীণ কালাৰ হ'ব আৰু এইফালে এইটো হ'ল ইয়াৰ বক্স ফাৰ্ষ্টত ইয়াত আপোনাক কিমান ইঞ্চৰ সেইটো কৈ দিওঁ এইটো হ'ল 24 ইঞ্চ আৰু এইটোৰ কালাৰটো এইটো গ্ৰীণ মানে বেক চাইডত এনেকুৱা গ্ৰীণ কালাৰ হ'ব আৰু এইটোত এটা এপলৰ লোগো আছে আৰু এইফালে সেইটো হ'ল ফ্ৰণ্ট ছাইডততো এনেকুৱা হোৱাইট স্ক্ৰীণ হ'ব আৰু এয়া তলত এটা এনেকুৱা পেনেল আছে তাতেও গ্ৰীণ কালাৰ আছে আৰু চাওক এই হেণ্ডেলডালৰ কালাৰটো ছেইম কালাৰ সেইবিলাক খুলি চাওঁ চাওক এইটো খুলিবলৈ এইফালে দুটা এৰো দিয়া আছে মানে এইটো এনেকৈ খুলিব লাগিব আৰু এইটো ডেস্কটপ ইমান পাতলা আৰু ইয়াৰ ভিতৰতে চব আছে মানে আমাৰ যেনেকৈ জেনেৰেল কম্পিউটাৰত এক্সট্ৰাকৈ CPU থাকে এক্সট্ৰাকৈ মনিটৰ থাকে সেয়া নহয় এইটো ইমান পাতলাটো দেখিছে ইয়াৰ ভিতৰতে চব আছে
অকণমান মিহি আৰু সাইজটো একদম সৰু মানে মোৰ এখন হাততকৈ অকণমান ডাঙৰ মানে 2 হাতৰ হ'ব আৰু পুৰা ইয়া স্লিম হয় পিছফালে এটা লোগো আছে একদম সফট পিছফালে মানে এইটো হ'ল মাউচ ইমান স্লিম এফালে চাওক এফালে এইটো সেম এইটো কালাৰ গ্ৰীণ কালাৰ আৰু এইটো হ'ল ইয়াৰ এডাপ্টাৰ আৰু এইফালে সকেট দিয়া আছে পাৱাৰ কেবলৰ আৰু এডালৰ ৱায়াৰটো গ্ৰীণ কালাৰ ইউনিক হয় ইয়াৰে ইণ্টাৰনেট কানেকশ্যনটো ইয়াতে লগাব পাৰি আৰু ইয়াৰ ভিতৰত আছে ষ্টিকাৰ্ছ এয়া এইখন এখন ষ্টিকাৰ এইখন ষ্টিকাৰ আৰু ইয়াতে বুকলেটছ আৰু মেনুৱেলছ দিয়া আছে iMAC আৰু এয়া চব ইমান ধুনীয়াকৈ ইয়াতে হেল্ল' লিখা আছে আৰু ফ্ৰণ্টত এইটো আছে হোৱাইট লেজাৰ আৰু ইয়াতে এইটো কালাৰ লাইট গ্ৰীণ যোনটো ছেইম এইটো ডেস্কটপৰ কালাৰৰ লগত মেচিং ছেইম আৰু এইফালে পিছফালটো এবাৰ দেখাই দিওঁ আৰু এইফালে পিছফালখন চাওক এইটো অলপ ডাৰ্ক মানে ভাইব্ৰেণ্ট গ্ৰীণ যোনটো সেইটো দিয়া আছে আৰু বহুতেই ধুনীয়া দেখিবলৈ আৰু আগতে iMACৰ কি আছিলে আগফালে লোগো আছিলে এতিয়া iMACৰ লোগোটো এপলৰ লোগোটো পিছফালে এড কৰি দিছে এতিয়া বলক এইটো পাৱাৰৰ বাটন আছে এইটো ইমান ধুনীয়াকৈ জিলিকি আছে আৰু ইয়াতে চাওক 4টা পোৰ্ট আছে 2টা লাইটনিং পোৰ্ট আৰু 2টা USB পোৰ্টৰ হয় নৰ্মেল মডেলছত এনে 2টাই থাকে এইটো আমি আপগ্ৰেডেড মডেল লৈছোঁ কাৰণে ইয়াতে 4টা পোৰ্ট আছে আৰু এইফালে চাওক ইয়াতে যোনটো কৰ্ডৰ কাৰণে আছে সেইডাল ইয়াতে লগাব লাগিব আৰু এইটো মেগনেটিক হয় মানে জাষ্ট এনেকৈ দিয়াৰ লগে লগে এইটো লাগি যাব এইটো চাওক ইমান পাতলা হয় ইয়াৰ মাত্ৰ থিকনেছটো 11.7 mm হয় আৰু ইমানে লাইট ৱেইট হয় যে আপুনি মানে হাতেৰে এইটো দাঙি পেলাই লৈ যাব পাৰিব লেপটপৰ নিচিনাকৈ আৰু এইটো ইয়াৰে আৰু এডাল ইয়াতে দিছে ইমান বেছি চিষ্টেমেটিকেলি ইয়াতে হাতি পেকিং কৰে এইটো এৰাই লওঁ চাওক এইটো মেগনেটিক পোৰ্ট বুলি কৈছিলোঁ যে মই এইটো মানে ইয়াতে দিয়াৰ লগে লগে লাগি যাব এইটো চাওক জাষ্ট দিলোঁ আৰু লাগি গ'ল আৰু এইটো আমি এতিয়া অন কৰোঁ
দেখাই দিম কি আছে এটো কম্পিউটাৰত ফাৰ্স্ট ইয়াতে ওপৰত গৈ আপোনালোকে ইয়াতে প্ৰপাৰ্টিজ চাব পাৰিব যেনেকা এটো ইয়াতে দেখাই আছে 24 ইঞ্চৰ হয় মেমৰি 8GB আছে তাৰ পিছত ইয়াতে আপোনালোকে ডিসপ্লেত চাব পাৰিব কিমান এটো বিল্ট ইন ৰেটিনা ডিসপ্লে আছে তাৰ পিছতে ষ্টৰেজত এতিয়া বৰ্তমান কিমান আছে 256 হয় ইয়াতে 251 দেখাই আছে ফ্ল্যাশ ষ্টৰেজত আৰু এটো হল লাঞ্চ প্যাড মানে যেনেকৈ আমি মোবাইলত আমাৰ এপছ বিলাক চাব পাৰো তেনেকৈ ইয়াতে সেম ডেস্কটপত আমি এপছ বিলাকে লাঞ্চ প্যাডেৰে চাব পাৰো কি আছে সফটওয়্যাৰ বিলাক আৰু আমাক আপোনালোকক দেখাম আমি কেনেকা ফাইল বিলাক ষ্টৰ কৰি থওঁ এটো হল iCloud মানে এটা যেনেকৈ আমাৰ গুগল ড্ৰাইভ থাকে তেনেকা সেম হয় এটো iCloud এটো মানে আপুনি অফলাইন প্লাস এটো আপুনি অনলাইনও পাই যাব মই যদি এপলৰ বেলেগ ডেস্কটপ ইউজ কৰো বা ফোন ইউজ কৰো মোক এই বস্তুখিনি যদি কেতিয়াবা দৰকাৰ হয় মই ডাইৰেক্ট iCloud.ত গলে মই এই গুটে বস্তুখিনি পাই যাম এটা বৰ্তমান হোমৰ কাৰণে আমি এনেকা ফোল্ডাৰ বনাই থৈছো যেনেকা এইবিলাক আমাৰ ফ্ল্যাটৰ ডকুমেন্টস হৈ গল আমাৰ ইনস্যুৰেন্সৰ ডকুমেন্ট পেন কাৰ্ড ইনভেষ্টমেন্ট এডুকেশনৰ যি সাৰ্টিফিকেটস আছে এনেকা আমি ফোল্ডাৰ ওয়াইজ বনাই থৈ দিছো সো হেতু ভাল ইয়াতে iMacত যে যেনেকুৱা টাইপৰ আপোনাৰ বিচাৰে যেনেকা ফোল্ডাৰস ৰাখিব বিচাৰে এতিয়া আপোনালোকক দেখাম আমি কোনটো সফটওয়্যাৰত এডিটিং কৰো এটো নাম হল DaVinci Resolve এটো দেখিছে এটো বৰ্তমান এটো ব্লগৰ এডিটিং চলি আছে এটো বিষয়ে মই আপোনালোকক ডিটেইলছত কম যদি